Hello my dear students, welcome to MathsGuru. Today I'll discuss with you about arithmetic progression of class 10. আজি মই তোমালোকৰ লগত class 10 ৰ সমান্তৰ প্ৰগতিৰ ওপৰত ডিসকাস কৰিম। সো হা আমি ভিডিওটো আৰম্ভ কৰো। সো dear students, মই কেইটামান এক্সাম্পল লৈ লৈছো natural number, even numbers and prime numbers. প্ৰতিটো ক্ষেত্ৰতে তোমালোকে কিছুমান কন্ডিশন চাবা, কিছুমান ৰুল দিয়া আছে। natural number ইয়াত ইভেন নম্বৰ আৰু ইয়াত প্ৰাইম নম্বৰ। সো নেচাৰেল নম্বৰ চাবা, এই প্ৰথম দুটা টাৰ্মৰ মাজত কানেকশ্যন এটা আছে, অৰ্থাৎ 1 + 1 যদি কৰোঁ আমি সেকেন্ড টাৰ্মটো পাওঁ, আকৌ 2 + 1 কৰিলেও আমি থাৰ্ড টাৰ্মটো পাওঁ, আকৌ থাৰ্ডৰ পৰা ফ'ৰ্থ পাবলৈ আকৌ +1 কৰোঁ, হয়নে? মানে 1 + 1 + 1 কৰি গ'লে আমি এইটো নেক্সট টাৰ্মখিনি পাই গৈ আছোঁ, হয়নে? তাৰ পিছৰটোত চাবা, প্ৰথমটোৰ পৰা সেকেন্ডটো পাবৰ কাৰণে আমি +2 কৰিছোঁ, সেকেন্ডৰ পৰা থাৰ্ড আকৌ +2, থাৰ্ড টু ফ'ৰ্থ আকৌ +2, হয়নে? সো ইয়াতো কি হৈছে, সেম নাম্বাৰ আমি এড কৰি গৈ আছোঁ। সো নেক্সট টাৰ্মটো পাবলৈ তাৰ পিছত যদি আমি প্ৰাইম নাম্বাৰটো চাওঁ, তেতিয়াহ'লে ফাৰ্ষ্ট টাৰ্মটোৰ পৰা সেকেন্ড টাৰ্মটো পাবলৈ আমি +1 কৰিছোঁ, সেকেন্ডটোৰ পৰা থাৰ্ড পাবলৈ আমি +2 কৰিছোঁ, আকৌ থাৰ্ডৰ পৰা ফ'ৰ্থ পাবলৈ +2 কৰিছোঁ, ফ'ৰ্থৰ পৰা ফিফ্থ পাবলৈ আকৌ +4 কৰিছোঁ, হয়নে? সো ইয়াত চাবা প্ৰতিটোৰ ক্ষেত্ৰত আমাৰ যিখিনি এড কৰি গৈছোঁ সেইখিনি নাম্বাৰখিনি বেলেগ বেলেগ, হয়নে? সো এই তিনিওটা ক্ষেত্ৰত তোমালোকে কি বুজি পাইছা বাৰু? প্ৰথম দুটা এই নেচাৰেল নাম্বাৰ আৰু ইভেন নাম্বাৰ, এই দুইটা নাম্বাৰ আমাৰ সিকুৱেন্স বা প্ৰগ্ৰেশ্যন হয় বা এৰিথমেটিক প্ৰগ্ৰেশ্যন হয়, কিন্তু এইটো আমাৰ এৰিথমেটিক প্ৰগ্ৰেশ্যন নহয়, ঠিক আছে? সো আহা আমি এৰিথমেটিক প্ৰগ্ৰেশ্যনৰ ওপৰত আৰু ভালদৰে জানো। সো এৰিথমেটিক progression কি হয় মই ডেফিনিশ্যনটো তোমালোকক কৈ আছোঁ। An arithmetic progression is a sequence of numbers either finite or infinite such that the difference between the consecutive term is constant. মানে consecutive termsৰ মাজত যিটো ডিফাৰেন্স হয় সেইটো কনষ্টেণ্ট হ'ব লাগিব, ঠিক আছে? অলপ আগতে আমি যিখিনি পালোঁ 1 2 3 4 এনেকৈ, হয়নে? সো ইয়াৰ মাজৰ ডিফাৰেন্সটো কিমান +1 পাইছিলোঁ, হয়নে? ইয়াৰ মাজৰ ডিফাৰেন্সটো +1 পাইছিলোঁ, ইয়াৰ মাজৰ ডিফাৰেন্সটো +1 পাইছিলোঁ, হয়নে? সো এই যিটো ডিফাৰেন্স হয় এইটো সেম হ'ব লাগিব, কনষ্টেণ্ট হ'ব লাগিব, তেতিয়াহ'লে ইয়াক আমি কি বুলি ক'ম? এৰিথমেটিক প্ৰগ্ৰেশ্যন বুলি ক'ম। এৰিথমেটিক প্ৰগ্ৰেশ্যন আকৌ দুটা টাইপত থাকে। ফাৰ্ষ্ট ওৱান ইজ ফাইনাইট এৰিথমেটিক প্ৰগ্ৰেশ্যন এণ্ড ছেকেণ্ড ওৱান ইজ ইনফাইনাইট এৰিথমেটিক প্ৰগ্ৰেশ্যন। অ'কে, ফাইনাইটবোৰ কি আছিলে? এনেকৈ যদি আমাৰ কোনো এটা লিমিট থাকে, ঠিক আছে, আপ টু 10 বা আপ টু 100, ঠিক আছে, এইটোক আমি কি বুলি ক'ম? ফাইনাইট ক'ম। নিৰ্দিষ্ট সীমা থাকিব। আৰু ইনফাইনাইট বুলি ক'লে কোনো সীমা নাথাকিব, ঠিক আছে? এনেকৈ আমি ডট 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 বুলি ক'লে সেইটো আমাৰ ইনফাইনাইট হয়। সো ডিয়াৰ ষ্টুডেণ্টছ, এৰিথমেটিক প্ৰগ্ৰেশ্যন কি হয় তোমালোকে গম পালা। এতিয়া আমি এৰিথমেটিক প্ৰগ্ৰেশ্যনৰ জেনেৰেল ফৰ্ম কি হয় সেইটো অকণমান ডিছকাছ কৰি লওঁ, ঠিক আছে? ইয়াৰ এৰিথমেটিক প্ৰগ্ৰেশ্যন A1 A2 A3 A4 A5, হয়নে? এনেকৈ আমি লিখিব পাৰোঁ, নহয় জানো? সো এইখিনিক আকৌ এনেকৈ জেনেৰেল ফৰ্মত লিখিব পাৰোঁ। ফাৰ্ষ্ট টাৰ্মটোক এই A1টোক আমি A বুলি লিখিব পাৰোঁ, A2ক আকৌ A+D, A3ক A+2D, A4টোক A+3D, এনেকৈ আমি লিখিব পাৰোঁ, ঠিক আছে? মানে এটা এটা বাঢ়ি গৈ আছে। যদি ফাৰ্ষ্ট টাৰ্মটো A হয়, ছেকেণ্ড টাৰ্মটো আমি কি লিখিম? A2টোক আমি A+D বুলি লিখিম, ঠিক আছে? থাৰ্ডটোক আকৌ A2+D বুলি লিখিম, নহয় জানো? সো আকৌ A2ক যদি আমি ভাঙি দিওঁ কি হ'ব? এইটো A+D আছিলে, হয়নে? মানে আল্টিমেটলি এইটো কি হ'ব? A+2D হ'ব, হয়নে? এনেকৈ বাকীখিনি আমি কৰি ল'ব পাৰিম। সো ডিয়াৰ ষ্টুডেণ্টছ, এতিয়ালৈকে আমি এৰিথমেটিক প্ৰগ্ৰেশ্যনৰ জেনেৰেল ফৰ্মটো জানিলোঁ আৰু কমন ডিফাৰেন্স D বুলি পালোঁ। সেইটো কেনেকৈ উলিয়াই আমি এতিয়া চাওঁ। সো এৰিথমেটিক প্ৰগ্ৰেশ্যনটো এনেকুৱা ধৰণৰ আছে A1 A2 A3 ডট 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 n-1 an, ঠিক আছে? সো ইয়াৰ যিখিনি কনজিকিউটিভ টাৰ্মছ আছে A2 - A1 A3 - A2 A4 - A3 আপ টু an-n-1 that is equals to D. এই গোটেইখিনি কনজিকিউটিভ টাৰ্মছৰ যিটো ডিফাৰেন্স হয় সেইটো সেম হয়, সেইটোক আমি স্মল ডিৰে ডিনোট কৰোঁ। এইটোকে আমাৰ কমন ডিফাৰেন্স বুলি কয়, ঠিক আছে? মই এক্সাম্পল দুটা লৈ লৈছোঁ, চাবা তোমালোকে। দ্য সিকুৱেন্স 1 3 5 7 9 11 আপ টু 99 ইজ এন এৰিথমেটিক প্ৰগ্ৰেশ্যন উইথ কমন ডিফাৰেন্স 2, ঠিক আছে? এৰিথমেটিক প্ৰগ্ৰেশ্যন হয়, এইটো কমন ডিফাৰেন্স 2 বুলি কৈছোঁ। চাবা কেনেকৈ 3 - 1 যদি কৰোঁ আমি সেইটো 2 পাম, ঠিক আছে? আকৌ 5 - 3 কৰিলেও আমি 2 পাওঁ, 7 - 5 কৰিলেও 2 পাওঁ, 9 - 7 কৰিলেও আমি 2 পাওঁ, 11 - 9 কৰিলেও আমি 2 পাওঁ। অৰ্থাৎ গোটেইখিনিতে আমাৰ যিটো কমন ডিফাৰেন্স পাইছোঁ সেইটো 2 পাইছোঁ, ঠিক আছে? ছেকেণ্ড ওৱান 1 2 3 4
dot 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 is an arithmetic progression with common difference 1 মানে 1 2 পা যদি 1 মাইনাস কৰি আমি কিমান পাম 1 পাম 3 minus 2 1 4 minus 3 1 অৰ্থাৎ ইয়াতো আমাৰ কমন ডিফাৰেন্স সেম হৈছে মানে সো এইটো কমন ডিফাৰেন্স যদি সেম হয় তেতিয়া হলে এইটো আমি এই দুটাক আমি কি বুলি কম arithmetic progression বুলি কম ঠিক আছে সো ডিয়াৰ ষ্টুডেন্টস মই কোৱেশ্চন কেইটামান লৈ লৈছো আগৰ যিখিনি কনসেপ্ট পালা সেইখিনি ওপৰত তোমালোকে এইখিনি কৰিব পাৰিবা so write first four terms of the AP when the first term A is given and common difference D also given so A equals to 4 D equals to minus 3 দিয়া আছে আমি পিছৰ কেটা টার্ম আমি উলিয়াব লাগিব অলরেডি A মানে ফার্স্ট টার্ম তো দিয়া আছে আমি নেক্সট টার্ম সেকেন্ড টার্মৰ পৰা উলিয়াম so A2 is equals to আমি জানো A plus D ঠিক আছে আমি নেক কৰিম A plus D ফার্স্ট টার্মৰ লগত D টো এড কৰি দিম 4 plus minus 3 okay that is equals to 1 okay this one is the second term third term to ki hobo second term A2 plus D that is A2 ki asle 1 plus minus 3 that is equals to minus 2 okay ami third term to palu minus 2 or fourth term to ki hobo A3 plus D that is equals to minus 2 plus minus 3 that is equals to minus 5 okay so the AP will be 4 first term to 4 then 1 then kiasle minus 2 then minus 5 and so on ঠিক আছে so this is our required fourth term of the AP so আমি next problem to কৰি চাও next to আছে A equals to minus 1 and D is 1 by 2 so first term to দিয়া আছে second term of আমি কৰো A2 is equals to A plus D that is equals to minus 1 plus half that is equals to minus half okay and A3 is equals to A2 plus D that is equals to minus half plus half equals to 0 and A4 is equals to 0 plus half that is equals to half so the fourth term will be minus 1 comma minus half comma 0 comma half and so on so these are the fourth term of the AP okay so তোমালোকে বুজি পাইছা নিশ্চয় মই নেক্সট আৰু এটা প্ৰবলেম কৰি চাও তেতিয়ালে তোমালোকে ইয়াৰ পিছৰ কনসেপ্টনি আৰু ভালদৰে বুজি পাবা so next question to চাবা তোমালোকে which of the following list of numbers form an AP ইয়াত তিনটা কোৱেশ্চন দি আছে এইখিনি ভিতৰত কোন কেটাই AP ফৰ্ম কৰিব if they form an AP write the next two terms যদি AP ফৰ্ম কৰে তেতিয়ালে আমাৰ পিছৰ দুটা টাৰ্ম আমি উলিয়াব লাগিব ফাৰ্স্ট টু চাও 4 10 16 22 আছে নে আমি প্ৰথম কি কৰিম ইয়াৰ ডিফাৰেন্স টু চাম 10 minus 4 কিমান হ'ব 6 হয় নে আকৌ 16 minus 10 কিমান হয় 6 হয় 22 minus 16 6 হয় আৰু গুটেই কিটাত আমি কমন ডিফাৰেন্স সেম পাইছো মানে কমন ডিফাৰেন্স কি পালো সেম পাইছো গতিকে এটো এটা AP হয় AP হয় যেহেতু ইয়াৰ পিছৰ টাৰ্মখিনি আমি উলিয়াব লাগিব সো ইয়াৰ ফোৰ্থ টাৰ্মটো কি আছিল 22 আছিল না 22 ৰ লগত আমি কি কৰিম যেটো কমন ডিফাৰেন্স আমি এড কৰি দিম ঠিক আছে সো that will be 28 এটো নেক্সট টাৰ্ম হল এটা টাৰ্ম পালো আমি আকৌ ইয়াৰ পিছৰ টাৰ্মটো পাবৰ কাৰণে কি কৰিম 28 ৰ লগত আকৌ কমন ডিফাৰেন্স D টো আমি এড কৰি দিম ঠিক আছে সো that will be 34 okay so these two are our required two terms of the AP this is and also AP okay so নিশ্চয় বুজি পাইছা আহা আমি নেক্সট কোৱেশ্চন টো কৰো ইয়াত কি আছে a twice a thrice a 4a হয় না এটো সেম আমি twice a minus a কইলে আমি কিমান থাকিব a থাকিব then thrice a minus twice a কইলো a থাকিব 4a minus thrice a কইলো a থাকিব ইয়াতো আমি কি দেখিছো গুটেই কিটাতে কমন ডিফাৰেন্স সেম পাইছো that is a পাইছো হয় না so it's again an AP so AP যেটো হয় আমি নেক্সট দুটা টার্ম আমি এড কৰিম so লাস্ট টার্মটো কি আছিল 4a আছিল হয় না 4a এর লগত আকৌ আমি কমন ডিফারেন্স a to এড কৰি দিম that is 5a আকৌ 5a এর লগত আকৌ কমন ডিফারেন্স a to এড কৰি দিম that is 6a so these two are our required two terms okay তোমালোকে ভালদৰে প্ৰশ্নখিনি পজ কৰি চাই লবা তেতিয়া ভালদৰে বুজি পাবা okay so মই নেক্সট কোৱেশ্চনটো কৰো ইটস সাবা -2 2 -2 2 -2 এনে আছে হয়নে
সো প্ৰথমটো কি কৰিম 2 minus minus plus 2 that is 4 হয়নে আকৌ নেক্সটটো কৰিবলৈ হলে -2 minus 2 equals to -4 আকৌ এইটো কৰিবলৈ হলে 2 minus minus plus 2 equals to 4 আৰু এইটো কৰিবলৈ হলে -2 minus 2 equals to -4 ঠিক আছে সো গোটেইখিনিতে আমি চাম এটাত +4 পালো এটা -4 পালো এটাত +4 এটো -4 পালো গোটেইখিনিতে কমন ডিফাৰেন্সটো সেম নহয় ঠিক আছে সেম নহয় এটো সো দিস ইজ নট এন এপি এপি যেতিয়া নহয় আমি পিছৰ দুটা টার্ম উলিয়াব নালাগে তোমালোকে মনত ৰাখিবা যিখিনি কনজিকিউটিভ টার্মখিনি আমাৰ যিখিনি কমন ডিফাৰেন্স হয় সেইখিনি গোটেই সিৰিজটোত সেম হ'ব লাগিব গোটেই সিকোয়েন্সটোত সেম হ'ব লাগিব ওকে সো ডিয়াৰ স্টুডেন্টস আই হোপ তোমালোকে এইখিনিলৈকে বুজি পাইছা যদি কিবা বুজা নাই তোমালোকে কমেন্ট সেকশনত জনাব পাৰিবা আৰু যদি তোমালোকে ভিডিওটো ভাল পালা দেন প্লিজ লাইক কৰি দিবা লগতে কমেন্ট কৰিবলৈ নাপাহৰিবা ওকে আৰু চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা ওকে থ্যাংক ইউ